এটা বিতং খবৰ আগবাৰিছো অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ লিখিত পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে প্ৰশ্ন কাকত ফাদিলৰ পিছতে বাতিল হৈছে লিখিত পৰীক্ষা আৰু খোদ আৰক্ষী বিভাগৰ পৰীক্ষাতে এনে চৰম বেমে চালিয়ে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়া যোগে ফাদিল হল প্ৰশ্ন কাকত আৰু আনহাতে দিল্লীৰ পৰাই ডিজিপি অসম আৰক্ষী সঞ্চালক প্ৰধানক নিৰ্দেশনা দিছে তদন্তৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ষ্টেট লেভেল আসাম পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ এনে এটা চৰম গাফিলতি পোহৰলৈ অহাৰ লগে লগে সৰ্বত্ৰতে প্ৰতিক্ৰিয়াৰ জোৱাৰ দেখা গৈছে পৰীক্ষা বাতিলক কেন্দ্ৰ কৰি প্ৰাৰ্থীসকলৰ মাজতো তীব্ৰ ক্ষোভ আছে তীব্ৰ অসন্তুষ্টিৰ সৃষ্টি হৈছে দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবী উত্থাপন কৰিছে চাকৰি প্ৰত্যাশীয়ে আৰু ইফালে বিজ্ঞাপন প্ৰকাশৰ দহ মাহ পিছত পতা হৈছিলে লিখিত পৰীক্ষা ২০১৮ চনৰ ৪ নৱেম্বৰত ক্ষমা কৰিব প্ৰথমবাৰ প্ৰকাশ পাইছিল বিজ্ঞাপন আৰু ২০১৯ চনৰ ৬ নৱেম্বৰত দ্বিতীয়বাৰ প্ৰকাশ কৰা হৈছিল বিজ্ঞাপন দহ মাহ পিছতো সুকলমে পৰীক্ষা অনুষ্ঠিত কৰাত ব্যৰ্থ হ'ল যেন বিভাগ আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি অনুষ্ঠিত হোৱাৰ কথা আছিল যি লিখিত পৰীক্ষা সেয়া বাতিল কৰিবলগীয়া হ'ল ৫৯৭টাকৈ পদৰ বাবে প্ৰকাশ পাইছিল বিজ্ঞাপন এছ আই পদক লৈ বহিছিল চাকৰিৰ মুকলি বজাৰ আৰু এই এছ আই পদক লৈ যি মুকলি বজাৰ বহিছিল চাকৰি তাকে লৈ ছ'চিয়েল মিডিয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন মহলত তীব্ৰ প্ৰতিক্ৰিয়া হৈছিল এটা পদৰ বাবে ৪ লাখ টকাকৈ দৰদাম চলিছিল এনে এটা অভিযোগ উত্থাপন হোৱাৰ লগে লগে তদন্ত ঘোষণা কৰা হৈছিল লখিমপুৰ তিনিচুকীয়া শোণিতপুৰৰ পৰা ৪জনকৈ লোকক গ্ৰেপ্তাৰো কৰা হৈছিল আমি খবৰ পাইছোঁ যে ক'ৰবাত কোৱেশ্যন পেপাৰ লিক হৈছে আৰু সেইটো কাৰণে আমাক বৰ্ডৰ ফালৰ পৰা জনাইছে আমাৰ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড আছে তাৰ পৰা জনালে যে আমি পৰীক্ষাটো যিহেতু কোৱেশ্যন পেপাৰ লিক হৈছে ক'ৰবাত গতিকে এইটো কেঞ্চেল কৰিব লাগে আৰু সেইমতে আমি কেণ্ডিডেটক জনাই দিছোঁ আৰু নেক্সট ডেটটো এইটো সোনকালে ঘোষণা কৰা হ'ব আৰু যিসকল কেণ্ডিডেট এপিয়াৰ হৈছিলে তেখেতসকলে এপিয়াৰ হ'ব পাৰিব গতিকে এইটো আধাখনীয়া হ'ল আৰু পৰীক্ষাটো সকলো কেণ্ডিডেটক জনোৱা হ'ব আৰু এডমিট কাৰ্ড যিটো তেখেতসকল আছিলেই এডমিট কাৰ্ডবিলাক আমি লৈ যাবলৈও কৈছোঁ আৰু নেক্সট এডমিট কাৰ্ড আকৌ যেনেকৈ যি পদ্ধতিত ডাউনলোড কৰিছিলে তেনেকুৱা পদ্ধতিতে আকৌ ইন ফিউচাৰ হ'ব অতি সোনকালে হ'ব পৰীক্ষাটো আমাৰো বেয়া লাগিছে কাৰণ পৰীক্ষাৰ্থীসকলে বহুত প্ৰস্তুতিৰ পিছত আহে পৰীক্ষা দিবলৈ আৰু বহুত দূৰ দূৰণিৰ পৰা আহে আমিও বহুত সেইধৰণে অৰ্গেনাইজ কৰিব লগা হয় উপায় নাই এতিয়া কাৰণ লিক হৈ যোৱাৰ পাছত পৰীক্ষা পতাটো অলপ অসুবিধা আছে মিনিটমান পিছত এনেকুৱা এটা খবৰ দিছে যে ক'ৰবাত পেপাৰ আউট হৈছে অতি দুখ লাগিছে কাৰণ আমি ক'ভিডৰ এনেকুৱা এটা চিটুৱেশ্যনৰ মাজত এনেকৈ আহি পৰীক্ষা দিছিলোঁ ইয়াত বিলিয়ান একাডেমিক চেণ্টাৰ আৰু অসম আৰক্ষী দৰং পুলিচ মঙ্গলদৈ পুলিচে ইমানখিনি ছাপৰ্ট দিছে সহায় কৰিছে চেকিং জোতা বেল আনকি খৰি ৰাখিব দিয়া নাই পানী বটল পৰ্যন্ত দিয়া নাই সেনেকুৱা এটা ব্যস্তনীৰ মাজত আমাৰ প্ৰথম কথা অপৰাধীয়ে শাস্তি পাব লাগে অলপতে ওলাল ৪ লাখ টকা এটা ঘোচ লৈছে সঁচাই আনিছে নাজানো আজি এনেকৈ ওলাম কি এইটো সদায় ভেকুমানো হৈ থাকিব নেকি এইটোতো হ'ব নোৱাৰে আজি দুগুণ ভাড়া দি ষ্টুডেণ্ট আহিছে হয়তো অনলাইন কৰিব নোৱাৰা ষ্টুডেণ্টে আহি পৰীক্ষা দিছে কিতাপ কিনি পঢ়িছোঁ আমি কিতাপ কিনিব নোৱাৰা ষ্টুডেণ্টে পৰীক্ষা দিছে এনেকৈ অপৰাধীয়ে পাৰে পাৰে অপৰাধ কৰি থাকিব আৰু আমি মনে মনে থাকিম আৰু শেষত আমাক আৰক্ষীয়ে ছাপৰ্ট দিছে যে আস্থা দিছে যে ভালদৰে আমি পৰীক্ষাটো পাতিম পিছলৈ কিন্তু আমি এইটো মানি লৈছোঁ কিন্তু আমাৰ এক কথাত মনটো ভাঙি গৈছে সেই কথা অপৰাধীয়ে শাস্তি পাব লাগে নহ'লে আমি নামানো পেপাৰ লিক হোৱা বুলি কৈছে আহি কেনে কিন্তু ক'ত লিক হৈছে গম পোৱা নাই এতিয়া আমাক কৈছে যে এক্সামটো এতিয়া কেঞ্চেল হৈছে নেক্সট ডেটটো কেতিয়া দিব মানে তাহাঁতে এনাউন্স কৰি দিব বুলি কৈছে লিখিছিলোঁ 30-40 মাৰ্কছখন আৰু ডিউৰিং এক্সাম অফিচাৰ কেইটামান আহিছে আহি কেনে ক'লে যে একজাম আমাৰ বাহিৰত ক'ৰবাত লিক হৈছে সেইকাৰণে তোমালোকে 3 ঘণ্টা বহি লাভ নাই তোমালোকে যোৱা আমাৰ ইয়াতে একো হোৱা নাই কিন্তু বেলেগত হৈছে বুলি সোমবাৰৰ পৰা খোল খাব ৰাজ্যৰ শিক্ষা অনুষ্ঠান লিখিত অনুমতি দি সন্তানক বিদ্যালয়লৈ পঠিয়াব লাগিব অভিভাৱকসকলে আৰু ইয়াকে লৈ এতিয়া চৰমটো চিন্তা আৰু দমজাত পৰিছে ৰাজ্যৰ শিক্ষাৰ্থী আৰু অভিভাৱক সমাজ হাতত NOC লৈ বিদ্যালয়লৈ সাজু ছাত্ৰ ছাত্ৰী চৰকাৰৰ সিদ্ধান্তত চৰম বিভ্ৰান্তিত অভিভাৱক লিখিত অনুমতি দি সন্তানক বিদ্যালয়লৈ পঠাব লাগিব অভিভাৱকে সোমবাৰৰ পৰা খোল খাব বিগত ছমাহে বন্ধ হৈ থকা ৰাজ্যৰ শিক্ষা অনুষ্ঠান আমাৰ চেনিটাইজেশ্যনৰ কামো যদিও কিছুমান বিদ্যালয়ে নিজাববীয়াকৈ হাতত লৈ ইতিমধ্যে কৰিছেই কিন্তু প্ৰশাসনৰ ফালৰ পৰাও সেইখিনি আমাৰ কৰি দিয়া হ'ব অভিভাৱকলৈ দায় ঠেলি বিদ্যালয় খোলাৰ যুঁজা কৰিছে শিক্ষা বিভাগে নিজৰ সন্তানক বিদ্যালয়লৈ পঠিওৱাৰ বাবে সন্মতি পত্ৰত স্বাক্ষৰ কৰিব লাগিব অভিভাৱকসকলে
ইয়াকে লৈ এতিয়া চৰম দুঃচিন্তাত পৰিছে ৰাজ্যৰ অভিভাৱক সমাজ। সন্তানক বিদ্যালয়লৈ পঠোৱাৰ ক্ষেত্ৰত দমোজাত একাংশ অভিভাৱক। ওপৰৰ ক্লাছৰ ল'ৰা ছোৱালীখিনিয়েতো মেইনটেইন কৰি ল'ব, কিন্তু তলৰ যিখিনি ল'ৰা ছোৱালী তেওঁলোকেতো নোৱাৰিব, কাৰণ যিবিলাক ল'ৰা ছোৱালী এতিয়া খেলা ধূলা কৰি থাকে তাহাঁতিটো ছ'চিয়েল ডিষ্টেঞ্চটো বুজি নাপাব। গতিকে সেইখিনি যদি মেইনটেইন কৰিব পাৰে স্কুলত তেতিয়াহ'লে দেখা যাব, আমিও মানে পঠাবৰ কাৰণে চেষ্টা কৰিম, পঠাবলৈতো খুবেই ইচ্ছা আছে, কিন্তু অলপ ভয়োতো আছে ভিতৰত। প্ৰতিষেধক নোলোৱা পৰ্যন্ত সন্তানক বিদ্যালয়লৈ পঠোৱাৰ পক্ষপাতি নহয় বহু অভিভাৱক। অভিভাৱক হিচাপে আমি কওঁ যে ভেকচিন ওলালেহে খোলাটো ভাল যেন ভাবোঁ, কাৰণ মোৰ ল'ৰাটো এজমেটিক প্ৰব্লেম, গতিকে তাক মই কি সাহসত পঠাম, ধূলি মাকৰিটো ভৰ্তি হৈ আছে, যিমান ক্লিন নকৰিলেও ডেস্ক বেঞ্চ বা চুকে কোণে ধূলি মাকৰিটো থাকিবই। ইফালে প্ৰতিখন শিক্ষা অনুষ্ঠান চেনিটাইজ কৰাৰ ক্ষেত্ৰত চৰকাৰে ধাৰ্য কৰিছে মাত্ৰ 500 টকা, গতিকে শিক্ষা অনুষ্ঠানসমূহ ভালকৈ আৰু বিজ্ঞানসন্মতভাৱে চেনিটাইজ কৰিব নোৱাৰাত এতিয়া কৰোনা সংক্ৰমণৰ দুঃচিন্তা আঁতৰা নাই বহু অভিভাৱকৰ। যিবিলাক বিদ্যালয় সদ্যহতে 9, 10, 11, 12 খুলিবলৈ দিছে, এই বিদ্যালয়বিলাক বিজ্ঞানসন্মতভাৱে চেনিটাইজ কৰাটো দৰকাৰ আছে। শিক্ষকসকলে যেনে তেনে চেনিটাইজ কৰিলেই ছাত্ৰ ছাত্ৰীসকল সংক্ৰমিত হ'ব পাৰে, গতিকে আমি কথাটো এটা ক'ব খুজিছোঁ যে অসম চৰকাৰক অন্তত ব্লক বা মহকুমা ভিত্তিত অন্তত এটা স্পেচিয়েল গ্ৰুপ দি প্ৰতিখন বিদ্যালয় সুন্দৰভাৱে চেনিটাইজ কৰি দিয়ক প্ৰথমবাৰৰ বাবে। ইয়াৰ পিছত ৰানিং চেনিটাইজখিনি শিক্ষকে যিকোনো উপায় কৰিব পৰা হ'ব পাৰে। ইফালে ব্যক্তিগত বিদ্যালয়ৰ ক্ষেত্ৰত স্থিতি স্পষ্ট কৰা নাই চৰকাৰে। ৰাজ্যত এতিয়াও হ্ৰাস পোৱা নাই মহামাৰী কৰোণাৰ ভয়াৱহতা। এনে পৰিস্থিতিত কোনো এখন শিক্ষা অনুষ্ঠানত কেনেবাকৈ এজন শিক্ষাৰ্থী কৰোণাত আক্ৰান্ত হ'লে সৃষ্টি হ'ব অনাহক পৰিস্থিতিৰ। শিক্ষাৰ্থীসকলৰ শৈক্ষিক ভৱিষ্যতৰ প্ৰতি গুৰুত্ব দি শিক্ষা অনুষ্ঠান খোলাত হয়তো আপত্তি নাছিল কোনো অভিভাৱকৰ, কিন্তু দিল্লী, গুজৰাট, উত্তৰ প্ৰদেশ, কেৰালা, উত্তৰাখণ্ড, পশ্চিমবংগ আদি ৰাজ্যই বিদ্যালয় নোখোলাৰ সিদ্ধান্ত লোৱাৰ সময়তে কিয় ঘৰ খেদা লগাইছে অসম চৰকাৰে? এয়া বহুতৰে বাবে নুবুজা হাতৰ। ডমোজাত শিক্ষাৰ্থী। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত গুঞ্জন কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দলৰ নাম ঘোষণাৰ পিছতে আৰম্ভ হৈছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চা। অসম জাতীয় পৰিষদৰ হৈ কোনে আৰু কোন সমষ্টিত খেলিব নিৰ্বাচন? প্ৰাৰ্থিত্ব লাভৰ ক্ষেত্ৰত কোনে পাব অগ্ৰাধিকাৰ? একৈশৰ বাবে সাজু অসম জাতীয় পৰিষদ। প্ৰায় 100টা সমষ্টিত প্ৰক্ষেপ কৰিব প্ৰাৰ্থী। সংগোপনে আৰম্ভ হৈছে প্ৰাৰ্থীৰ সন্ধান। আছু আৰু AJYCPৰ নতুন ৰাজনৈতিক দলৰ নাম ঘোষণা হোৱাৰ পাছতেই ব্যাপক ৰূপত আৰম্ভ হৈছে 2021ৰ নিৰ্বাচনী তৎপৰতা। সমষ্টি দখলৰ ৰণকৌশল আৰু প্ৰাৰ্থিত্ব বাছনিৰ ক্ষেত্ৰত আপোচ কৰিব খোজা নাই বিজেপিৰ বিৰুদ্ধে জয়ৰ পণ লোৱা অসম জাতীয় পৰিষদে, যাৰ বাবে জয়ৰ পূৰ্ণ সম্ভাৱনা থকা প্ৰাৰ্থীৰহে সন্ধানত আছে নতুন ৰাজনৈতিক দলটো। কিন্তু কোন সমষ্টিত চৰ্চাত কাৰ নাম? লুৰিণজ্যোতি গগৈৰ পচন্দৰ সমষ্টি নাহৰকটীয়া অথবা দুলীয়াজান? অসম জাতীয় পৰিষদৰ সভাপতি পদৰো অন্যতম দাবীদাৰ লুৰিণজ্যোতি গগৈ। পূব গুৱাহাটী অথবা পূব গোৱালপাৰা সমষ্টিৰ প্ৰাৰ্থী হ'ব পাৰে দীপাংক নাথ। পলাশ চাংমাই চকু সোণাৰী সমষ্টিত। শদিয়া সমষ্টি বিচাৰিছে অসম জাতীয় পৰিষদৰ সমন্বয়ক প্ৰাক্তন অগপমন্ত্ৰী জগদীশ ভূঞাই। ধেমাজিৰ প্ৰাৰ্থী হ'ব পাৰে আছুৰ সদ্যপ্ৰাক্তন নেতা চিত্তৰঞ্জন বসুমতাৰী। সৰুপথাৰ সমষ্টিত চৰ্চাত আছে আছুৰ আন এজন সদ্যপ্ৰাক্তন নেতা ৰাজু ফুকনৰ নাম। টিয়কত জিতু নেওক অথবা ৰাণা চাংমাইৰ নাম চৰ্চাত আছে। অখিল গগৈৰ বাবে শিৱসাগৰ সমষ্টিত অসম জাতীয় পৰিষদে প্ৰাৰ্থী প্ৰক্ষেপৰ কথা ভবা নাই বুলি এক সূত্ৰত প্ৰকাশ পাইছে। ইয়াৰ উপৰি জাতীয়তাবাদী ভাৱধাৰাৰে পুষ্ট কা বিৰোধী স্থিতি, সংশ্লিষ্ট সমষ্টিটোত সবল গণভিত্তি থকা আৰু আছু AJYCPৰে সু সম্পৰ্ক ৰক্ষা কৰি অহা লোকে অগ্ৰাধিকাৰ পাব অসম জাতীয় পৰিষদৰ প্ৰাৰ্থিত্ব প্ৰাপ্তিত। মৰিগাঁও সমষ্টিত প্ৰাক্তন অগপ বিধায়ক গিৰিণ বৰুৱা। যোৰহাটত ৰিণ্টু গোস্বামী। ডিব্ৰুগড় সমষ্টিত চৰ্চাত আছে তিনিজনৰ নাম, অধিবক্তা অজিত বৰগোহাঁই, ডঃ অমিত বৰুৱা আৰু ডঃ বীৰেণ বৰুৱা। ৰহা সমষ্টিৰ বাবে চৰ্চিত হৈছে অভিনেত্ৰী প্ৰস্তুতি পৰাশৰৰ স্বামী মানস দাসৰ নাম। ইফালে প্ৰাৰ্থিত্বৰ তালিকাত আছে অগপৰ শীৰ্ষ নেতৃত্বৰে দীৰ্ঘদিনে মনোমালিন্য অব্যাহত থকা আৰু কাৰ বিৰুদ্ধাচৰণ কৰি অহা কেইবাজনো অগপৰ নেতা আৰু বিধায়ক।
দলত থাকিও রোহত পুরার ভয়ত কার বিরুদ্ধে মুখ বন্ধ করবলে বাধ্য হওয়া বহু নেতাও যোগাযোগত আছে অসম জাতীয় পরিষদরে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। গুৱাহাটীত মুকলি নতুনকৈ গঠিত আঞ্চলিক দল অসম জাতীয় পৰিষদৰ মুখ্য কাৰ্যালয় আৰু গুৱাহাটীৰ লেম ৰোডত আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল এজেপিৰ মুখ্য কাৰ্যালয়টো। সামূহীয়াকৈ বা সামূহীয়া নেতৃত্বৰে চলিব আঞ্চলিক দলটো। নিউজ 18ক এই কথা জনাইছে দলটোৰ সমন্বয়ক জগদীশ ভূঞে। আজি কাৰ্যালয়টো মই মুকলি কৰিলোঁ কাম কাজ কৰাৰ সুবিধাৰ বাবে। আজি আমাৰ আজিৰ দিনটোতে আমাৰ সুখবৰ এইটোৱেই যে অসমৰ অন্যতা আঞ্চলিক দল এল ডি পিৰ প্ৰায় 72গৰাকী সদস্য আমাৰ ইয়াত যোগদান কৰিলে। 3খন জিলা সমিতি, 4খন জিলা সমিতি, ৰাজ্যিক সাধাৰণ সম্পাদক আৰু যুৱ মৰ্চাৰ সভাপতিকে ধৰি যুৱ মৰ্চাৰ সদস্যসকলে আজি আমাৰ দলত আনুষ্ঠানিকভাৱে যোগদান কৰিছে। তেখেতসকলক আমি আজি আদৰণি জনাইছোঁ। গতিকে সেইটো আমাৰ আজি আৰম্ভণিয়ে আদৰ্শকেন্দ্ৰিক দল হিচাপে যেতিয়া আমি প্ৰতিষ্ঠা কৰিম, গতিকে ব্যক্তিকেন্দ্ৰিক ধ্যান ধাৰণা আমাৰ নাই, সেইবোৰ সম্পূৰ্ণ গণতান্ত্ৰিক পদ্ধতিৰে হ'ব, তেনে কোনো চিন্তা চৰ্চা আমাৰ দলত এই মুহূৰ্তলৈকে হোৱা নাই। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ পুনৰ স্বাগতম জনাইছোঁ। প্ৰেমিকাক বিচাৰি বাংলাদেশত উপস্থিত হ'ল প্ৰেমিকক বিচাৰি অসমৰ এগৰাকী প্ৰেমিকা। পাৰ পত্ৰ অবিহনে অবৈধভাৱে অনুপ্ৰৱেশ কৰাৰ অপৰাধত বাংলাদেশ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে যুৱতীগৰাকীক। প্ৰেমৰ বাবে সীমান্তৰ কাইটিয়া তাঁৰৰ বেৰ অতিক্ৰম কৰি বাংলাদেশত উপস্থিত হৈছিলগৈ দক্ষিণ কামৰূপৰ টপাৰ পথাৰ গাঁৱৰ এই যুৱতীগৰাকী। বাংলাদেশী নহয়, ভাৰতীয় নাগৰিক গ্ৰেপ্তাৰ বাংলাদেশত। আপোন প্ৰেমিকক বিচাৰি পালেগৈ বাংলাদেশ। দুর্দান্ত প্রেমিকাগৰাকী অসম মুলুকৰে। প্রেমিক ঘৰত নথকাত মোবাইল ফোনতে সম্পন্ন বিয়া। প্রেমত ফুলে হতদল, প্রেমত ঘূৰে ভূমণ্ডল। প্রেম হেনো স্বর্গীয় চিরশাশ্বত। প্রেমৰ নাই কোনো পরিধি, সেয়ে সীমার পরিধি ভাঙি নদ নদী অতিক্রম করে কাঁইটিয়া তার পার হয়ে এগৰাকী যুবতীয়ে বিচারি গল আপন প্রেমিকক। দক্ষিণ কামৰূপৰ ছয়গাঁও গৰৈমাৰীৰ টপাৰ পথাৰৰ যুৱতী এওঁ। প্ৰেমত হাবুডুবু খাই প্ৰেমিকক বিচাৰি পালেগৈ সুদূৰ বাংলাদেশ। সীমান্তৰ কাঁইটীয়া তেৰৰ বেৰ অতিক্ৰম কৰি সীমান্তত নিয়োজিত গাৰ্ড অৱ বাংলাদেশ চমুকৈ বিজিবিৰ হাতত গ্ৰেপ্তাৰ হ'ল যুৱতীগৰাকী। ছোৱালী বাপেকে আমোদ ফূৰ্তি কৰি কেনে বিয়া দিছিল। তাৰপিছত 15-20 দিনমান পিছত এই ল'ৰাজন যিজন ল'ৰাৰ লগত গ'ল বাংলাদেশৰ, সেই ল'ৰাজন তাতে টেন হাউচৰ ঠিকাদাৰী কাম কৰিছে, হয় গুৱাহাটীতে। পিছত তলে তলে তাহাঁতৰ লগত প্ৰেম ভালোবাসা হ'ল। তাৰপিছত 15-20 দিন হোৱাৰ পিছত সেই ছোৱালীজনী তাৰমানে অকস্মাত নাইকিয়া হৈ গ'ল। আমি অনুসন্ধান কৰি আছোঁ, তাৰ ভিতৰত তাৰমানে নিউজত পালোঁ যে বাংলাদেশত ছোৱালীজনী ধৰা পৰিছে। বাংলাদেশ সীমান্তত সুরক্ষা বাহিনীর হাতত গ্রেপ্তার হয়ে শিরোনাম দখল করিলে বাংলাদেশের প্রচার মাধ্যমতো। পারপত্র অবিহনে অবৈধভাবে অনুপ্রবেশ করার অপরাধত বাংলাদেশ আরক্ষী গ্রেপ্তার করে যুবতীগরাকীক। বাংলাদেশের উত্তর কালাউরা গাঁওয়ার যুবক প্রেমিক আব্দুস সাত্তারর ঘর বিচারি উলিয়ালে যুবতীগরাকী। কিন্তু প্রেমিক যুবক আব্দুস সাত্তার ঘরত নথকাত মোবাইল ফোনতে কথা পাতি সম্পন্ন হল বিয়া। এই আজব বিয়া সম্পন্ন হওয়ার পিছত বাংলাদেশ আরক্ষীয়ে প্রকাশ করা অনুসরি আব্দুস সাত্তার এক অপরাধমূলক অভিযোগত পলাই আছিল সুদীর্ঘ 5 বছর ধরে। তেতিয়াই অসমত প্রবেশ করে আত্মগোপন করে থাকা অবস্থাতে প্রেমর সম্পর্ক হয়েছিল এই যুবতীর সঙ্গে। ইফালে পূর্বেও বিবাহ ফাঁসত আবদ্ধ হয়েছিল যুবতীগরাকী। তারপর বিয়া হল দুপুরি একটা লড়ার লগত, ছোৱালী বাপেকে আমোদ ফূর্তি করে কেনে বিয়া দিছিল। তারপর 15-20 দিনমান পিছত এই ল'ৰাজন যিজন ল'ৰাৰ লগত গ'ল বাংলাদেশৰ, সেই ল'ৰাজন তাতে টেন হাউচৰ ঠিকাদাৰী কাম কৰিছে। প্ৰেমৰ বাবে সংঘটিত এই ৰহস্যজনক কাৰ্যই লাভ কৰিছে চৰ্চা। ফোনটলিৰ পৰা আবুল কালাম আজাদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
আর এই মুহূর্তে আন এক দুঃখর খবর যে কামরূপর বকত একটা অঘটন ঘটি গেছে। রেল এখানে মহতি আছে যাত্রীবাহী এখন ওয়াগেনার বাহন, আর দুর্ঘটনায় মহিলা সহ থিতাতে নিহত হয়েছে ছয়গাঁওয়ের হাতিখোলা পাম গাঁওয়ের একটা পরিয়ালের তিনগৰাকী সদস্য। এই ঘটনাটুক কেন্দ্র করে এটা গোটেই অঞ্চলটোতে যথেষ্ট একটা শোকর ছাপ পড়েছে। নিহত পরিয়ালটির মুরব্বী হয়েছে ডক্টর আব্দুল জলিল, পত্নী সানিয়ারা পারবিন আর জ্যেষ্ঠ কন্যা আফরিন সুলতানা। আনহাতে ভয়ঙ্কর এই দুর্ঘটনাটি গুরুতরভাবে আহত হয়েছে পরিয়ালটির আনগৰাকী কন্যা সন্তান জান্নাত জহান সুলতানা। রাজপথ পার হওয়ার সময়তে ভয়ঙ্কর এই দুর্ঘটনাটি ঘটি যায়। গুয়াহাটি বঙ্গাইগাঁও অভিমুখী মালবাহী রেলে মহতিয়াই থাকে গল এই চারিচকীয় বাহনখন, আর রেলওয়ে বিভাগের চরম গাফিলতির ফলতে এনে ঘটনা সংঘটিত হওয়ার অভিযোগ স্থানীয় রাইজর। কামরূপর বকর ঘটনা, রেলে মহতিয়াইছে যাত্রী ভর্তি ওয়াগেনার বাহনখন, আর দুর্ঘটনাত মহিলা সহ থিতাতে নিহত হয়েছে ছয়গাঁওয়ের হাতিখোলা পাম গাঁওয়ের একটা পরিয়ালের তিনগৰাকী সদস্য। নিহত পরিয়ালটির মুরব্বী হয়েছে ডক্টর আব্দুল জলিল, আর পত্নী সানিয়ারা পারবিন, জ্যেষ্ঠ কন্যা আফরিন সুলতানাও মৃত্যুমুখত পড়েছে। আনহাতে ভয়ঙ্কর দুর্ঘটনাটি গুরুতরভাবে আহত হয়েছে পরিয়ালটির আন এগারী কন্যা সন্তান জান্নাত সুলতানা। রেলপথ পার হওয়ার সময়তে ভয়ঙ্কর এই ঘটনাটি ঘটি যায়। গুয়াহাটি বঙ্গাইগাঁও অভিমুখী মালবাহী ট্রেনে মহতিয়াই থৈ যায় চারিচকীয়া বাহনখন, আর রেলওয়ে বিভাগের চরম গাফিলতির ফলতে দুর্ঘটনার অভিযোগ তুলিছে স্থানীয় লোকে। এফালে করোনার ভয়াবহ সংক্রমণের আশঙ্কা, বিটিসি নির্বাচন পিছুয়াই দিয়ার আবেদন, আনফালে বিজেপির বিটিসি দখলের কুচকাওয়া চলিছে, দুই মন্ত্রীর বিপরীত স্থিতিত হতবাক জনতা। ভুল করে ভাল পাওয়া জুনিয়র মন্ত্রী কনফিডেন্ট, বিজেপিয়ে দখল করব বিটিসি, বেলেগ দল নাইকিয়া হয়ে যাব বরুভূমি, বেলেগ দল নাইকিয়া হয়ে যাব, বিজেপি দলে সরকার গঠন করিম, আমি জিকিম জিকিমি, দুদিন কটায়ে বরুভূমির রাজনীতির তলানলা বুঝি পোয়ার দাবি জুনিয়র মন্ত্রী পীয়ূষ হাজরিকার। বিজেপি দলে সরকার গঠন করব মই কনফিডেন্ট, মই দৃঢ়ভাবে বিশ্বাসী, মই কেবাদিন ইয়াত ঘুরি আছো, ইয়াতে হাজার হাজার মানুষ আছে, এই কথায় প্রমাণ করে যে বেলেগ দল নাইকিয়া হয়ে যাব, বিজেপি দলে সরকার গঠন করিম। বরুভূমির পরাই ভবিষ্যৎ দ্রষ্টার রূপত আত্মপ্রকাশ পীয়ূষ হাজরিকার, কপাটপ পীয়ূষে কই দিব পারে বিরোধীর ফিউচার। এজেপি কি? এটা কপি পেস্ট পার্টি, বেলেগর নাম লৈছে, বেলেগর পরা লৈছে স্লোগান, কপি পেস্ট পার্টি, বেলেগর পরা নাম লৈছে, বেলেগর পরা স্লোগান লৈছে, বেলেগর পরা নাম, বেলেগর পরা স্লোগান, বেলেগর পরা মানুষ লব, গতি এইবিলাক হাওয়াত আইছে, হাওয়াত গুছি যাব। পরিণতিও জানালে জুনিয়র মন্ত্রী, মই দৃঢ়ভাবে বিশ্বাসী, মই কেবাদিন ইয়াত ঘুরি আছো, ইয়াতে হাজার হাজার মানুষ আছে, এই কথায় প্রমাণ করে যে বেলেগ দল নাইকিয়া হয়ে যাব, বিজেপি দলে সরকার গঠন করিম। এফালে বরুভূমির ভবিষ্যৎ দ্রষ্টার রূপত জুনিয়র মন্ত্রী, আনফালে বিটিসি নির্বাচন পিছুয়াই দিয়ার আবেদন সিনিয়রের। মই নির্বাচনী আয়োগক আমি লিখিতভাবে দিছো, চিফ সেক্রেটারিক জানাই দিছো যে আপনাদের বিটিসির ইলেকশন বর্তমান বন্ধ করে দিয়ক, মডেল কোড অফ কন্ডাক্ট উদ্র করে দিয়ক, কারণ বিটিসি মানে বেমার তো বিটিসিত না থাকে, নলবারীত থাকিব, বিটিসি চারিখন জেলাত আহিব, বরপেটাত আহিব, দরঙত আহিব, শোণিতপুরত আহিব। একে বিভাগের দুই মন্ত্রীর মিল নাই কথার, এজনের নির্বাচন জিকার দাবি, করোনা সংক্রমণের আশঙ্কাত আনজনে পিছুয়াব খোঁজে বিটিসি নির্বাচন, এনে পরিস্থিতিত আমি কাক বোম কোনে পঠিয়াব? মুসলপুরৰ পৰা মনোহৰ ৰাজবংশী, নিউজ 18 অসম নৰ্থ ইষ্ট। সময় হৈছে এখিনিতে আন এটা বাণিজ্যিক বিৰতিৰ।